সকলোলৈকে নমস্কাৰ জনাই মই মোৰ এটি নতুন ভিডিঅ' লৈ সকলোকে স্বাগতম জনাইছোঁ ভিডিঅ'টো হৈছে এক্সাইজ বাৰৰ ওপৰত সকলোৱে জানে এক্সাইচ বাৰ যে এটা মাইণ্ড থেৰাপি হয় গতিকে আপোনালোকে যিসকলে এক্সাইজ বাৰ শিকা নাই তেখেতলোকক কওঁ যে আপোনালোকে অতি সোনকালে এক্সাইজ বাৰ শিকক মই এক্সাইচ বাৰ শিকা আজি তিনিমাহ হ'ল মই এক্সাইচ বাৰ শিকিছিলোঁ গোলাঘাটৰ ছোৱালী ললিতা বৰ্মন তাই মোক বৰ ধুনীয়াকৈ এক্সাইছ বাৰৰ ক্লাছটো শিকাই দিলে যিখিনি বুজিব নোৱাৰোঁ হাতত ধৰি ধৰি শিকোৱাৰ নিচিনাকৈ শিকাইছে আৰু শিকি আজি মই বহুতখিনি সুফল পালোঁ সেয়েহে আপনাকো আপোনালোককো জনাইছোঁ যে মানে এক্সাইজ বাৰৰ পৰা কিমানখিনি উপশম হ'ব পাৰি মোৰ শৰীৰটো বহুত বেমাৰ আছিল যে আজি এটা কালি এটা মানে বেমাৰৰ অন্ত নাই ভৰিৰ বিষৰ পৰা মাথাৰ বিষলৈকে এইবিলাক সকলো ভাল পালোঁ এই তিনি মাহৰ ভিতৰত আৰু মোৰ লগতে মোৰ হাজবেণ্ডৰো আছিল আঁঠুৰ বিষ ভৰি গুৰুহাৰ বিষ তেখেতকো থেৰাপি দিয়াৰ পিছত তেখেতেও এই বিষখিনি সম্পূৰ্ণ ভাল পালে আৰু সেয়েহে আপোনালোকক কৈছোঁ আপোনালোকেও এক চ'চলৈ ওলাই আহক ওলাই অহাৰ পিছত বেমাৰৰ পৰা ধৰি বা টকা পইচাৰ ব্লকেজ বা কাম কাজৰ এইবিলাক সকলো খোল খায় মোৰো ঠিক তেনেদৰে হৈছে এতিয়া মই বঢ়িয়াকৈ মানে ধুনীয়াকৈ চলি আছোঁ আৰু বহুতখিনি মোৰ ব্লকেজ খোল খাইছে মই আৰু পিছৰ ভিডিঅ'বিলাকত আপোনালোকক আপডেট দি থাকিম বাৰু কি কি মই ৰিজাল্ট পাইছোঁ আপোনালোকেও ওলাই আহক নিজৰ জীৱনটোৰ লগতে নিজৰ ঘৰখন সকলো ৰঙীন হৈ সকলো সুখে শান্তিৰে চলিব পাৰিব